অন্যটা খবর লৈ আহিছো। দেশ কপাই যোৱা গুৱাহাটী মহানগৰৰ এটা ঘটনা। আভিজাত্য গুৱাহাটী মহানগৰীত এহাল নিষ্ঠুৰ পিতৃ মাতৃ আৰু এই নিষ্ঠুৰ পিতৃ মাতৃ সংগীতা ৱালিয়লৰ ঘটনা সন্দৰ্ভত সাক্ষ্য গ্ৰহণ কৰিছে ন্যায়াধীশে। কিন্তু সাক্ষ্য গ্ৰহণৰ সময়তে আচলতে আচৰিত হৈ পৰিছে ন্যায়াধীশ, কিয়নো শিহৰণকাৰী বৰ্ণনা দিছে নিৰ্যাতিত শিশুৱে। পুনৰ চৰ্চাত শিশু নিৰ্যাতনকাৰী সংগীতা ৱালিয়ল চিকিৎসক দম্পতীৰ কৰ্মকাণ্ডৰ বিৰুদ্ধে আদালতত ভয়ংকৰ বৰ্ণনা, যি শিহৰণকাৰী বৰ্ণনা দিছে হতচকিত হৈ পৰিছে ন্যায়াধীশ। তুলনীয়া কন্যা সন্তানে ন্যায়াধীশৰ সন্মুখত দিলে ভয়াবহ বৰ্ণনা, কি ধৰণে আচলতে নিৰ্যাতনৰ সন্মুখীন হৈছিল কণমানি শিশু দুটি। গৰম ইস্ত্ৰীৰে শিশুটিৰ সৈতে সংগীতাই কৰিছিল ভয়ংকৰ কাণ্ড। শনিবাৰে আদালতে ভুক্তভোগী সন্তানটিৰ ললে সাক্ষ্য। সাক্ষ্য গ্ৰহণৰ সময়ত হতচকিত হৈ পৰিছে ন্যায়াধীশ, উত্তৰ খেদাইছে ন্যায়াধীশৰ মুখৰ মাত খেদাইছে। কিমান এটা ভয়াবহ ঘটনা! আভিজাত্যৰ গুৱাহাটী মহানগৰী কপাই যোৱা এটা ঘটনা হৈছে সংগীতা ৱালিয়লৰ ঘটনা। কালিৰ দিনটোত পুনৰ আদালতত হাজিৰ কৰা হৈছিল সংগীতা আৰু ৱালিয়লক, আৰু সমান্তৰালভাৱে সাক্ষ্য গ্ৰহণ কৰা হৈছিল কণমানি তুলনীয়া সন্তান দুটি। দুই তুলনীয়া সন্তানক আচলতে কি ধৰণে মানসিক আৰু শাৰীৰিকভাৱে নিৰ্যাতন চলাইছিল, সামাজিক মাধ্যমত যি এক আচলতে গুণ দেখিবলৈ পোৱা গৈছিল, যি কাৰুকাৰ্য দেখিবলৈ পোৱা গৈছিল, সেয়াৰ সম্পূৰ্ণ বিপৰীত দৃশ্য পোহৰলৈ আহিছে এতিয়া এই সাক্ষ্যৰ পিছতে। সংগীতা ৱালিয়ল যিহেতু আজি সুদীৰ্ঘ কেইবাটাও মাহ আদালতত অহা যোৱা কাৰাগাৰৰ মাজত আবদ্ধ, আৰু এই পৰিস্থিতিত এতিয়া সাক্ষ্য গ্ৰহণ কৰিছে কণমানি দুটাই, আৰু সেই কণমানি দুটাই যি শিহৰণকাৰী বৰ্ণনা দিছে আপোনাৰো বুকু কঁপি উঠিব। কিমান নিষ্ঠুৰ হ'লে এগৰাকী মাতৃয়ে এনে কাণ্ড কৰিব পাৰে? এগৰাকী মাতৃহে নালাগে, এজন মানুহে এনে কাণ্ড কৰিব পাৰে বুলি আপুনি হয়তো ভুলতো ভাবিব নোৱাৰে। আপোনাৰ মোৰ কল্পনাৰো অগোচৰ কাণ্ড কৰিছে ৱালিয়ল আৰু সংগীতা। শিক্ষিত এই উচ্চ শিক্ষিত সমাজত প্ৰকৃততে এনে মানুহ থাকিব পাৰে বুলি আপুনি হয়তো ভাবিবও নোৱাৰিব। গৰম ইস্ত্ৰী লগাইছে কণমানি সন্তানৰ গোপন অংগত। কিমান নিষ্ঠুৰ, কিমান বৰ্বৰ হ'ব পাৰে, ইমান হিংসুক মানুহ থাকে নে আজিৰ পৃথিৱীত, সেয়া হয়তো আপুনি কল্পনা কৰিব নোৱাৰে। আপুনি বাৰু আপোনাৰ সন্তানক এচাত দিব পাৰিছে, কিবা খং কৰিছে, দুখ কৰিছে, আপোনাৰ সন্তানে এচাত দি হ'লেও দি এচাত দিলেও বা এটা টানকৈ কথা ক'লেও আপোনাৰ বুকুখন বিষাব বহু সময়লৈকে। কিন্তু সেই তেনে এগৰাকী মাতৃয়ে হৈছে সংগীতা আৰু তেনে এগৰাকী পিতৃ হৈছে ৱালিয়ল। কিন্তু সেই পিতৃ মাতৃ আপোনাৰ মোতকৈ সম্পূৰ্ণ বিপৰীত, কিয়নো সেই পিতৃ মাতৃয়ে তুলনীয়া সন্তানৰ গোপন অংগত ইস্ত্ৰী লগাইছে। কিমান এক ভয়াবহ কাণ্ড কৰিছে! নিজেই তেওঁ এগৰাকী মানসিক ৰোগীৰ চিকিৎসক, গতিকে এই এগৰাকী চিকিৎসক হৈ তেনে এটা কাণ্ড কৰিছে। উচ্চ শিক্ষিত এখন সমাজত সংগীতা ৱালিয়লৰ দৰে মানুহ থকাটো আচলতে কিমান মানুহো যে আছে সেই কথা আপুনি হয়তো ভাবিব নোৱাৰিব। আৰু এই ঘটনা সংঘটিত হৈছে আভিজাত্যৰ এই গুৱাহাটী মহানগৰীতে, শিক্ষিত সমাজত সংঘটিত হৈছে এই ঘটনা। আৰু এই আভিজাত্যৰ গুৱাহাটী মহানগৰৰ এই ঘটনাই সমগ্ৰ দেশবাসীৰে বুকু কঁপাই তুলিছিল, কিয়নো কণমানি সন্তানৰ সৈতে এই ঘটনা সকলোৱে প্ৰথম অৱস্থাত বিশ্বাস কৰিব পৰা নাছিল। সকলোৱে কৈছিল যে সংগীতা দত্তৰ বিৰুদ্ধে কোনোবাই ষড়যন্ত্ৰ কৰিছে বুলি কৈছিল, কিন্তু কণমানি সন্তান দুটিয়ে কি জানে? আজি শিশুগৃহত থকা, আজি বহু সময় তেওঁ পিতৃ মাতৃৰ পৰা, দুয়োটা শিশুগৃহৰ পৰা আঁতৰত আছে, পিতৃ মাতৃৰ পৰা আঁতৰি, কিন্তু সেই পিতৃ মাতৃৰ পৰা আঁতৰি আজিৰ দিনটোত কণমানি দুটাই খেলিবলৈ শিকিছে, হাঁহিবলৈ শিকিছে, কথা ক'বলৈ শিকিছে। কিন্তু পিতৃ মাতৃৰ পৰা আঁতৰি যে তেওঁলোকে কিমান নিৰাপদ অনুভৱ কৰিছে সেয়া মাত্ৰ এতিয়াহে পোহৰলৈ আহিছে। যিমান অট্টালিকাৰ ভিতৰতে নাথাকক কিয়, যিমান টকা পইচাৰ ওপৰতে নাথাকক কিয়, যিমান সুখ স্বাচ্ছন্দ্যই নিদিয়ক কিয়, মানসিক আৰু শাৰীৰিকভাৱে শিশু দুটিৰ ওপৰত যি নিৰ্যাতন চলাইছিল সেই নিৰ্যাতনত দিনক দিনে আচলতে হতাশ হৈ পৰিছিল দুয়োটি শিশু। কোনোমতে আছিলে নিজৰ জীৱনটো উদযাপন, জীৱনটো জীয়াই আছিল কণমানি শিশু দুটিয়ে, যি শিশু দুটিয়ে পৃথিৱীৰ কথা একো জানিবই পৰা হোৱা নাছিল, যি শিশু দুটি মাত্ৰ ঠুনুক থানাকৈ খোজ কাঢ়িছিল, দুই এটা কথা কৈছিল, মা বুলি কৈছিল, পাপা বুলি কৈছিল, বা ঘৰৰ ডাঙৰ মানুহক সম্বোধন কৰিবলৈ মাত্ৰ জানিছিল, তাৰ বাহিৰে পৃথিৱীৰ আউল সমাজৰ আলজাল একোৱে বুজি পোৱা নাছিল, সেই দুটি শিশুৰ ওপৰত এনেধৰণে মানসিক আৰু শাৰীৰিক নিৰ্যাতন, বৰ্বৰ নিৰ্যাতন, বৰ্বৰতাৰ সীমা অতিক্ৰম কৰিছিলে কণমানি এটাৰ গোপন অংগত বাৰু ইস্ত্ৰী লগাই দিয়াটো, গৰম ইস্ত্ৰী লগাই দিয়াটো কিমান এক ভয়াবহ ঘটনা হ'ব! গৰম তাৱাত বহাই দিছিল কণমানিটোক, কিমান এক ভয়াবহ ঘটনা হ'ব! ন্যায়াধীশ এতিয়া হতভম্ব হৈ পৰিছে। সংগীতা দত্তৰ দৰে এগৰাকী মহিলাই, ৱালিয়লৰ দৰে এগৰাকী চিকিৎসকে, দুয়ো যিহেতু চিকিৎসক দম্পতীৰ এই যি ভয়ানক কাণ্ড, এই কাণ্ড এতিয়া সকলোকে আচৰিত কৰিছে। এনে ঘটনা বাৰু আজিৰ এই উচ্চ শিক্ষিত সমাজত ঘটিছে বুলি ক'লে আপুনি বিশ্বাস কৰিবনে?
তুলনিয়ে হোক বা নিজৰ সন্তানেই হোক কোনো মানুহে এনে কাণ্ড কৰিব পাৰে নে জাকলো এতিয়া সংগীতা ওয়ালিউলক লৈ পুনৰ আসলে সৰসৰ বিষয় হৈ পৰিছে কিন্তু এই হাল দম্পতিয়ে সামাজিক মাধ্যমত বিভিন্ন ধৰণৰ বহুত তেওঁলোকে পুৰণি গীত গাইছিল বা বহুত তেওঁলোকে বিভিন্ন ধৰণৰ অনুপ্ৰেৰণামূলক মন্তব্য দিছিল আৰু এই সংগীতা ওয়ালিউলৰ দৰে এই সকল ব্যক্তিৰ জি এখন মুখা এই মুখা খুন খোৱাৰ পিছত এতিয়া বহু ভাল ভাল ব্যক্তিৰ ব্যক্তিক লৈও মানুহৰ সন্দেহ উপজে বহু লোকে জি সকল লোকে আসলে সামাজিক মাধ্যমত সক্রিয় থাকে সামাজিক মাধ্যমত বিভিন্ন অনুপ্রেরণামূলক মন্তব্য দিয়ে সামাজিক মাধ্যমত বিভিন্ন ধৰণৰ উপযোগী সমাজ সংশোধনী বা সমাজ সজাগতামূলক সমাজত জাগরণ সৃষ্টি করা বহু মন্তব্য দিয়ে সেই সকল লোককে এটা মানুষে সন্দেহের দৃষ্টিও চাবলে লৈছে কেন সংগীতা ওয়ালিউলর দরে এই দুয়ো চিকিৎসক দম্পতির উচ্চ শিক্ষিত ব্যক্তির মুখর মুখর আঁরর যখন মুখা সেই মুখর আঁরর মুখা খোল খোৱাৰ পিছতে এটা প্রত্যেকগৰাকী ভাল মানুহেই এতিয়া সন্দেহর আবর্তত সোমাই পড়েছে কিমান আসলে ভয়াবহ ঘটনা হব ডাঙরে মিছা কথা কলে কিন্তু কণমানি দুটাই বাৰু মিছা কথা কবনে শিশুগৃহত আজির দিনটুত পিতৃ মাতৃ অবিহনে নিরাপদত আছে দুইটি শিশু শিশু কণমানি দুটিক লৈ কণমানি দুটি এতিয়া আনন্দ করেছে তাত হাসিছে নাচিছে ফুটি করেছে পঢ়িছে সময়মতে খাইছে মুঠতে পিতৃ মাতৃৰ পৰা আঁতৰি থাকি আঁতৰত থাকিও নিৰাপদ অনুভৱ কৰিছে আৰু সেই দুটি শিশুকে কোনো শিশুৱে সাক্ষ্য গ্ৰহণ কৰিছিল ন্যায়াধীশে আৰু ন্যায়াধীশ আচৰিত হৈ পৰিছে সেই সাক্ষ্য গ্ৰহণৰ পিছতে উত্তৰ হেৰাইছে মুখৰ মাত হেৰাইছে কি বুলি ক'ব আচলতে সেই ভয়ংকৰ কাণ্ডত এই শিহৰণকাৰী বৰ্ণনা জানিলে এতিয়া সমগ্ৰ দেশবাসীৰে বুকু কঁপি উঠিব সমগ্ৰ মানৱ সমাজকে লজ্জিত কৰিছে এই হাল সংগীতা দত্ত আৰু ওয়ালিউল ইছলামৰ ঘটনায়।